Hello everyone, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া আছো মই পাকঘৰত আজি ৰাতিপুৱাতে জলদি পাকঘৰত আহি গৈছো আৰু আজি বহুত কিবা কিবি কৰিম বুলি ভাবিছো কি কৰো দেখাই যাম আপোনালোকক ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ আজি ভিডিঅ'টো কেনে লাগিল আৰু আপোনালোকক কেনে ধৰণৰ ভিডিঅ' লাগে বা কোনটো ভিডিঅ' ভাল লাগে আপোনালোকে কমেন্ট কৰি জনাবচোন আপোনালোকৰ কমেন্টবোৰ পালেহে মোৰ ভিডিঅ'টোৱে খাতকতা লাভ কৰিব সো এতিয়া বলক ভিডিঅ'টো মাজলৈ যাওঁ গোটেইখিনি আপোনালোকক দেখাই থাকিম মই এতিয়া বইল কৰিবলৈ লৈছো দাইলতে বিলাহী দিছো জলকীয়া কাটি দিছো ভেন্দি দিছো পাঁচটা আৰু লগতে নিমখ দিছো এতিয়া এইখিনি বইল হ'বলৈ দিম তাৰ পিছত তেল মাৰি দিম বিলাহী ভেন্দি পাঁচটা দিছো কিন্তু বিলাহী বেছি দিয়া নাই বিলাহী এটা ডাঙৰ বিলাহী এটা চাৰিফাল কৰি দি দিছো আৰু জলকীয়া দিছো তিনটা এতিয়া এইখিনি বইল হ'বলৈ দিম মই এয়া এপিনে ভাজি আছো ভেন্দি তো ভেন্দিখিনি অলমোষ্ট ভাজি হৈছে আৰু এতিয়া এই কেৰাহীখনতে আকৌ তেল মাৰি দিম যিখিনি দাইল বইল কৰা দেখুৱাইছিলোঁ আপোনালোকক সেইখিনি তেল মাৰি দিম আৰু পাপৰ ফ্ৰাই কৰিম আৰু কি বনাওঁ দেখাই থাকিম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আমি তেল মাৰি দিলোঁ এতিয়া উতলিলে অলপ পানীখিনি কমি গ'লে নমাই দিম দাইলো কমপ্লিট হৈ যাব বনোৱা আৰু কি বনাওঁ দেখাই আছোঁ এইপিনে এয়া ভাজিবলৈ লৈছোঁ ভোল আলু আৰু সয়াবিন মিক্স কৰি ভাজিবলৈ লৈছোঁ আৰু এইপিনে পিঁয়াজ আৰু জলকীয়াও কাটি লৈছোঁ এতিয়া এইখিনি ভোলৰ ভাজিখিনি বনাই লওঁ খাবলৈ লওঁ এয়া মোৰ সয়াবিন আলু আৰু ভোলৰ ভাজি হৈ গ'ল বনোৱা মই বনাবলৈ লৈছোঁ এপিনে বুট মগু নৰসিংহৰ পাত আদা নহৰু জলকীয়া আৰু নিমখ একেলগে মিক্স কৰি চাটনি বনাবলৈ লৈছোঁ তো নৰসিংহৰ পাত আৰু বুট মগুৰ আদা নহৰু জলকীয়া দি চাটনি বনাই লওঁ এইখিনি এটা মিক্সিটোত দি দিছোঁ পিচি লওঁ এইপিনে এয়া মোৰ চাটনি হৈ গ'ল এইপিনে এয়া মোৰ নৰসিংহ আৰু বুটৰ চাটনি হৈ গ'ল তাৰপিছত এইখিনি লেচাৰী কাটি লৈছোঁ ভাজিবলৈ এইপিনে তেলত পিঁয়াজ আৰু জলকীয়া দি দিলোঁ এতিয়া লেচাৰীখিনি দি দিওঁ লেচাৰীখিনিও ভাজি লওঁ এইখিনি কি আপোনালোকে ধৰিব পাৰিছেনে মাংস যেন লাগিছেনে বাৰু আজি বহুত আইটেম বনাইছোঁ কেনেকুৱা লাগিছে ভিডিঅ'টো জনাব আৰু এইখিনি আচলতে মাংস নহয় আৰু এইপিনে এইখিনি টিফিনত নমাই ৰাখিছোঁ কঁঠালৰ মুচি আৰু আলু ধুনীয়াকৈ মছলা দি মাংস নিচিনাকৈ বনোৱা গৈছে এয়া কঁঠালৰ মুচি এনেধৰণে আলুৰ লগত মাংস নিচিনাকৈ মছলা দি বনালে খাই বহুত বেছি টেষ্টি লাগে তো এইখিনি হৈছে কঁঠালৰ মুচি আঞ্জা ৰঙালাও আলু আৰু সয়াবিন কাটি ৰাখিছোঁ ৰঙালাও আলু আৰু সয়াবিনৰ মিক্স ভাজি বনাম তাৰপিছত লগতে নহৰু আৰু জলকীয়া 4টা দিছোঁ মানে নহৰু দি ৰঙালাও ভাজি বনাম তো ৰঙালাও ভাজি আলু আৰু সয়াবিন বা মটৰ এনেধৰণে যদি ভাজি বনোৱা যায় মিক্স ভাজি বনোৱা যায় তেতিয়াহ'লে খাবলৈ ভাল লাগে গতিকে এইখিনি কাটি মেলি ৰেডি কৰি ল'লোঁ ইফালে কেৰাহীখনত তেলো দি দিলোঁ এতিয়া নহৰু আৰু জলকীয়াখিনি দি দিওঁ এইপিনে মোৰ ৰঙালাও আলু আৰু সয়াবিনৰ মিক্স ভাজি হৈ গ'ল
এতিয়া মোৰ গোটেইখিনি বনাই মেলি ৰেডি হৈ গ'ল আপোনালোকক বেক কেমেৰা কৰি গোটেইখিনি দেখালোৱে তো আজিৰ সাজত ইমানখিনিয়ে বনালোঁ আজি কি কৰিলোঁ মই পাকঘৰত সেইখিনিয়ে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ ভিডিঅ'টো কেনে পালে জনাব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ বাই বাই